নমস্কাৰ প্ৰিয় দৰ্শকসকল, আপোনালোক সকলোকে আসামী জিকে অফিচিয়েল চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি এটা নতুন ছিৰিজ আৰম্ভ কৰিব লৈছোঁ। এইটো ছিৰিজত আমি অসমীয়া ভাষাৰ ব্যাকৰণৰ সম্যক পৰিচয় দিবলৈ চেষ্টা কৰিম। গতিকে আজি আমি অসমীয়া ভাষাৰ ব্যাকৰণৰ এটা ভাগ শব্দ বিভক্তি আৰু ক্ৰিয়া বিভক্তিৰ ব্যৱহাৰিক জ্ঞানৰ বিষয়ে আলোচনা কৰিম। আপোনালোকক এইখিনিতে এটা সৰু ৰিকুৱেষ্ট কৰোঁ, আপোনালোকে যদি আমাৰ ভিডিঅ'টো চাই আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু কমেণ্ট নিশ্চয় কৰিব। আপোনালোকৰ সহাৰি পালে আমাৰ পৰৱৰ্তী ভিডিঅ'বোৰ দিবলৈ সুবিধা হ'ব। প্ৰথমে আমি চাওঁ শব্দ বিভক্তিৰ বিষয়ে। শব্দ বিভক্তিৰ বিষয়ে আলোচনা কৰাৰ আগতে কাৰকনো কি সেই বিষয়ে জনাটো দৰকাৰ। উদাহৰণৰ সৈতে আলোচনা কৰিলে বুজাত বেছি সহজ হ'ব আপোনালোকৰ। গতিকে মই কেইটামান বাক্য আপোনালোকলৈ লৈ আহিছোঁ, আপোনালোকে মন কৰিব। যেনে ৰামে খায়, ৰামে হৰিক মাতে, যদুৱে চিঠিৰে জনাইছে, সীতালৈ আনিছোঁ, মধুৰ পৰা শুনিলোঁ। এই বাক্যকেইটাত খায়, মাতে, জনাইছে, আনিছোঁ, শুনিলোঁ, এইবোৰ হৈছে ক্ৰিয়া। আৰু এই ক্ৰিয়াকেইটাৰ সৈতে ৰাম, হৰি, চিঠি, সীতা আৰু মধু শব্দৰ অন্বয় হৈছে বা সম্পৰ্ক স্পষ্টভাৱে স্থাপন হৈছে। এতিয়া মন কৰিব যে ক্ৰিয়াৰ লগত যিহৰ অন্বয় বা সম্পৰ্ক হয় সেইটোৱে হৈছে কাৰক। অসমীয়া ভাষাত কাৰক প্ৰকৃততে সাতবিধ, কোনো কোনোৱে ছবিধ বুলিও কয়। সেইবোৰ হৈছে কৰ্তা কাৰক, কৰ্মকাৰক, কৰণকাৰক, নিমিত্তকাৰণ কাৰক, উপাদানকাৰক, সম্বন্ধ পদ আৰু অধিকৰণ কাৰক। ইয়াত থকা সম্বন্ধ পদক কাৰক বুলি ধৰা নহয়। আমি তাৰো এটা উদাহৰণ লৈ আহিছোঁ আপোনালোকলৈ। উদাহৰণটোলৈ মন কৰিব, এইটো ৰামৰ ঘৰ। এই বাক্যটোত ঘৰ আৰু ঘৰ শব্দৰ লগত ৰাম শব্দৰ এটা সম্পৰ্ক আছে, কিন্তু ঘৰ শব্দটো ক্ৰিয়া শব্দ নহয়। ক্ৰিয়া মানে আপোনালোকে জানে চাগৈ, সহজ অৰ্থত যিয়ে কাম কৰা বুজায় তাকে ক্ৰিয়া বুলিব পাৰি, সি যি কি নহওক। এতিয়া চাওক যে ক্ৰিয়া শব্দ নহ'লেও কিন্তু ঘৰ শব্দৰ লগত যে ৰাম শব্দৰ সম্পৰ্ক আছে, এই সম্পৰ্কই হৈছে সম্বন্ধ পদ। আপোনালোকে নিশ্চয় এতিয়া কাৰক আৰু সম্বন্ধ পদৰ দুয়োটাৰ মাজত পাৰ্থক্যটো বুজি ধৰিব পাৰিলে। এতিয়া মন কৰিব যে যিহৰ দ্বাৰা কাৰক আৰু সম্বন্ধ পদৰ বোধ জন্মে বা যিহৰ দ্বাৰা কাৰক আৰু সম্বন্ধ পদক চিনিব পাৰি সেইটোৱে হৈছে শব্দ বিভক্তি। অসমীয়া ভাষাত শব্দ বিভক্তি ছবিধ, সেইসমূহ হৈছে প্ৰথমা, দ্বিতীয়া, তৃতীয়া, চতুৰ্থী, ষষ্ঠী আৰু সপ্তমী। প্ৰথমা এ, দ্বিতীয়া ক, তৃতীয়া ৰে, চতুৰ্থী লৈ, ষষ্ঠী ৰ আৰু সপ্তমী ত। ইয়াত আপোনালোকে মন কৰিলে দেখিব যে পঞ্চমী বিভক্তিটো নাই। অৱশ্যে কিছুমানে পঞ্চমী বিভক্তি হিচাপে পৰা চিনটো ব্যৱহাৰ কৰে, যদিও প্ৰকৃততে পঞ্চমীৰ এই পৰা শব্দটো এটা পৰহৰ্গহে। ষষ্ঠী বিভক্তিৰ ৰ বিভক্তিৰ যোগ হোৱাৰ পাছতহে এইটো বহে, যেনে ৰামৰ পৰা, ঘৰৰ পৰা, গছৰ পৰা আদি। মনত ৰাখিব যে অসমীয়া ভাষাত উপাদান কাৰক আছে কিন্তু পঞ্চমী বিভক্তিহে নাই। এতিয়া মন কৰিব, অসমীয়া ভাষাত শব্দ বিভক্তিবোৰ কোনো কোনো ক্ষেত্ৰত ৰূপ সাপেক্ষ আৰু কোনো কোনো ক্ষেত্ৰত ধ্বনি সাপেক্ষ। ক্ৰিয়াটো যদি সকৰ্মক হয় তেনে কৰ্তাকাৰকত প্ৰথমা এ বিভক্তি যোগ হয়, কিন্তু ক্ৰিয়াটো অকৰ্মক হ'লে কোনো বিভক্তিয়ে যোগ নহয়। যেনে আপোনালোকক দেখুৱাই দিছোঁ যে ৰামে খায়, ইয়াত ৰামে খায় সকৰ্মক এ প্ৰথমা বিভক্তি যোগ হৈছে, কিন্তু অকৰ্মক য'ত ৰাম যায় ইয়াত কিন্তু বিভক্তিৰ চিন যোগ হোৱা নাই। কিন্তু সেয়ে হ'লেও কিছুমান অকৰ্মক ক্ৰিয়া থাকিলেও আকৌ কৰ্তাকাৰকত এ বিভক্তি লগ লাগে, যেনে মেঘে গাজে, পেটে খল খলায়, ৰাজপথে ৰিঙিয়াই ইত্যাদি। এইদৰে প্ৰতিটো শব্দ বিভক্তিৰে নিজা নিজা বিশেষ ব্যৱহাৰ আছে। এতিয়া আমি অতি চমু চমুকৈ শব্দ বিভক্তিৰ প্ৰয়োগৰ বিষয়ে আলোচনা কৰিম। প্ৰথমটো হৈছে কৰ্তাকাৰকত প্ৰথমা বিভক্তি প্ৰয়োগ হয়। কৰ্তাকাৰক মানে হৈছে যাৰ বা যিহৰ যত্নত ক্ৰিয়া সম্পন্ন হয়, অৰ্থাৎ যি বা যিহে আনক ক্ৰিয়াত প্ৰৱৰ্তিত কৰায় বা কাম কৰায়, সেইটোৱে হৈছে কৰ্তাকাৰক।
তাৰ পাছত আমি যদি চাওঁ পাৰস্পৰিক কাৰ্য বুজাবলৈ প্ৰথমা বিভক্তি যোগ হয়, যেনে গৰুৱে গৰুৱে যুঁজ লাগিছে। তাৰ পাছত কৰ্মকাৰকত দ্বিতীয়া বিভক্তি যোগ হয়। তাৰ পাছত কৰণকাৰকত তৃতীয়া বিভক্তি যোগ হয়। কৰণকাৰক মানে হৈছে যাৰ দ্বাৰা বা যিহৰ দ্বাৰা কৰ্তাই ক্ৰিয়া সম্পন্ন কৰে তাকে কৰণকাৰক বোলে, যেনে কটাৰীৰে তামোল কাটিলে। তাৰপাছতে সম্প্ৰদান কাৰকত সংস্কৃতত চতুৰ্থী বিভক্তি হয়। সম্পাদন কাৰক মানে হৈছে কাৰোবাক কোনো এটা বস্তু দিয়াটোৱে সম্পাদন, কিন্তু অসমীয়াত সম্পাদন কাৰক নাই। তাৰপাছত নিমিত্ত কাৰকত চতুৰ্থী বিভক্তি হয়, যেনে ডাঙৰলৈ ভক্তিভাৱ ৰাখিবা। তাৰপাছতে সংস্কৃতত অপাদান কাৰকত পঞ্চমী বিভক্তি হয়, কিন্তু অসমীয়াত পঞ্চমী বিভক্তি নাই, সেই কথা মই আগতে উল্লেখ কৰিছোঁ। ষষ্ঠী বিভক্তিৰ ৰৰ পাছতহে পৰা পৰসৰ্গ যোগ হয়। তাৰপাছতে অধিকৰণ কাৰকৰ লগত সপ্তমী বিভক্তি যোগ হয়। অধিকৰণ কাৰক হৈছে স্থান কাল পাত্ৰ যিহৰে বা যাৰ আধাৰত বা আধাৰ বা আশ্ৰয়ত ক্ৰিয়া সম্পাদিত হয় তাকে অধিকৰণ কাৰক বোলে, যেনে তেওঁ শিৱসাগৰত জন্মিছিল। এতিয়া আমি আলোচনা কৰিম ক্ৰিয়া বিভক্তিৰ বিষয়ে। ক্ৰিয়া বিভক্তিৰ বিষয়ে আলোচনা কৰাৰ আগেয়ে ক্ৰিয়া শব্দৰ বিষয়ে জানি ল'ব লাগিব। যিবোৰ শব্দৰ পুৰুষ কাল আৰু ভাৱ অনুযায়ী পৰিৱৰ্তন ঘটে সেইবোৰ শব্দই হৈছে ক্ৰিয়া শব্দ। কিন্তু মনত ৰাখিব লাগিব যে বচন অনুসৰি এই ক্ৰিয়া শব্দৰ কোনো পৰিৱৰ্তন নহয়। যেনে আপোনালোকক ইয়াত দেখুৱাইছোঁ, একবচনত আছে মই খাওঁ, বহুবচনত আমি খাওঁ, মানুহে খায়, মানুহবোৰে খায়, সি খায়, সিহঁতে খায়। ইয়াৰ লগতে আৰু দুটামান বিষয় আপোনালোকে জানিব লাগিব। আপোনালোকে হয়তো জানে যে কাৰ্য সম্পাদনত প্ৰকাশ পোৱা কৰ্তাৰ মনোভাৱক ভাৱ বোলে। অসমীয়া ভাষাত এই ক্ৰিয়াৰ ভাৱ দুটা আছে, নিৰ্দেশক ভাৱ আৰু অনুজ্ঞা ভাৱ। নিৰ্দেশকভাৱে কোনো এক সময়ৰ কোনো এটা কাৰ্যক মাত্ৰ প্ৰকাশ কৰে আৰু অনুজ্ঞা ভাৱত আদেশ, অনুমতি, অনুৰোধ, আশীৰ্বাদ, ইচ্ছা আদি অৰ্থ প্ৰকাশিত হয়। তাৰপাছত আমি আকৌ কালৰ বিষয়ে জানিব লাগিব। কাল বা টেন্সৰ বিষয়ে আমি সকলোৱে জানোৱেই। সহজ অৰ্থত কাৰ্য সম্পন্ন হোৱাৰ বিভিন্ন সময়ৰ নামেই হৈছে কাল। অসমীয়া ভাষাত কাল পাঁচটা: বৰ্তমান, ভূত বা অতীত, ভৱিষ্যত কাল, পূৰ্ণ বৰ্তমান আৰু পূৰ্ণ ভূতকাল। আকৌ আমি চাব লাগিব ক্ৰিয়াৰ মূলেই হৈছে ধাতু। উদাহৰণস্বৰূপে খা হৈছে এটা ধাতু, যেনে খাওঁ, খালো খালো, খাম খাম, খাইছোঁ খাইছোঁ ইত্যাদি। এতিয়া মূল কথাটো হ'ল ধাতুৰ পাছত কিছুমান পত্ৰ লগ লগাই বিভিন্ন কালৰ নিৰ্দেশক বুজোৱা হয় আৰু এইবোৰৰ নামেই হৈছে ক্ৰিয়া বিভক্তি। এই ক্ৰিয়া বিভক্তিবোৰ ধ্বনি সাপেক্ষ, অৰ্থাৎ ধাতুবোৰ স্বৰান্ত নে ব্যঞ্জনান্ত, স্বৰান্ত হ'লেও অন্তত কি স্বৰধ্বনি আছে সেই অনুযায়ী ক্ৰিয়া বিভক্তিবোৰৰ ৰূপৰ সলনি ঘটে। এই ক্ৰিয়া বিভক্তিবোৰ যোগ হ'লে অসমীয়া সন্ধিৰ নিয়ম অনুসৰি সম্ভৱ স্থলত সন্ধি হয়। উল্লেখযোগ্য যে এই ক্ৰিয়া বিভক্তিবোৰ আকৌ কাল অনুসৰি বা পুৰুষ অনুযায়ী বা ভাৱ অনুযায়ী ই কাৰান্ত, উ কাৰান্ত, অকাৰান্ত, আকাৰান্ত বা চৰান্ত ভিন ভিন ৰূপত ব্যৱহৃত হয়। আপোনালোকে সহজে বুজিব পৰাকৈ বিভিন্ন কাল, পুৰুষ আৰু ভাৱ অনুযায়ী ক্ৰিয়া বিভক্তিবোৰ কেনেদৰে প্ৰয়োগ হয় তাৰ এখন তালিকা দাঙি ধৰিছোঁ। আপোনালোকে এইখন চাই বুজিব পাৰিব। গতিকে এইদৰে আজি আমি অসমীয়া ভাষাৰ শব্দ বিভক্তি আৰু ক্ৰিয়া বিভক্তিৰ বিষয়ে তথা সেইবোৰৰ ব্যৱহাৰৰ বিষয়ে চমুকৈ আলোচনা কৰাৰ প্ৰয়াস কৰিলোঁ। গতিকে আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু পৰৱৰ্তী ভিডিঅ' ন'টিফিকেশ্যন পাই থাকিবলৈ আপোনালোকে বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আৰু যদিহে আপোনালোকক অন্য বিষয়ৰ ভিডিঅ' লাগে, বিশেষকৈ অসমীয়া বিষয়ৰে, তেতিয়াহ'লে আপোনালোকে নিশ্চয় কমেণ্ট কৰিব। ধন্যবাদ।